বাৰে বাৰে ইয়াত কৈছে যে নাম্বাৰ প্লেটটো আনি দিয়ক, নাম্বাৰ প্লেটটো লগাম, নাম্বাৰ প্লেটটো লগাই পিনি নাম্বাৰ প্লেটটো ফটো মাৰি তাত ওপৰত 2000 টকা ফাইন হ'ব, তাৰপাছতে বাইক এৰি দিম। বাইকখন নতুন হয়, আজি এসপ্তাহ হৈছে বাইকখন অনা, গতিকে সেইটো কাৰণে নাম্বাৰ প্লেটটো নাই। আৰু তোমাক কি ক'লে? থানালৈ ৰখাই দিছে, আকৌ এতিয়া থানালৈ যাব লাগে, আকৌ উল্টোপুট পাত কি ক'ম আৰু, পুলিচৰ লেঠা মানে নমৰাই হ'ল। থানাৰ পাছত চাওক, তো এইখন আছিলে বাইকখন লৈ গ'ল, নতুন আনিছিলে, নাম্বাৰ প্লেট লগোৱাই নাই। এতিয়া বোলে অভাৰব্ৰিজ দেখি পোৱা নাই, চৰি ফ্লাইঅভাৰ দেখি পোৱা নাই নেকি, লাইফত প্ৰথম ফ্লাইঅভাৰ দেখিলে। মনোকল হোৱাটছএপ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এণ্ড কি ক'ম আপোনালোকক, চাই লওক এতিয়া আছোঁ যোৰহাটত, আৰু যোৰহাটত দেখিছেনে কেনেকুৱা ভিৰ, তো মানে ভিৰ কেনেকৈ গম পাই নাই একচুৱেলি। যোৰহাটত কোনো চলমান খান শ্বাহৰুখ খান অহা নাই, তো যোৰহাটত আছে এটা বেলেগ এটা বস্তু ট্ৰেণ্ডিঙত, সেইটো হ'ল যোৰহাটৰ ফ্লাইঅভাৰ। গাইজ, তো কোনফালে যাব লাগিব এইটো চাইডে, C90 পাৱাৰ গাইজ। তো গাইজ ভাবিছে চাগে এটা ফ্ৰেম চেম চেঞ্জ 390 লৈ ল'লোঁ নেকি, হ'ল মই নতুন 390 লোৱা নাই একচুৱেলি গাইজ, এইখন মোৰ নহয়, এইফালে আমাৰ ছাবস্ক্রাইবাৰ ভাইটি এজনক, তো লৈছোঁ আজি মানে চলাই চাইছোঁ এইটো BS6 হয়। বহুতে মানে কমেণ্ট দিয়ে 390 ব্লগ বনাবলৈ, আৰু 390 একচুৱেলি আপোনালোকে কি ভাল পায় এইটো কমেণ্ট কৰক। মই জানো 390 আটাইতকৈ বস্তু ভাল পায় এইটো, এই বস্তুটো ন, হয় নাই, ভিডিঅ' ভাল লাগে নাই, আগৰ ভিডিঅ'কেইটাত মানে ভাল ভাল ভিউজ ভাল আহিলে, মানে আপোনালোকে ছাপোৰ্ট দিলে, মৰম দিলেতো ভাল লাগিলে, চ' থেংক ইউ ছ' মাছ। বহুতে মানে তেনেকুৱা ভিডিঅ'বোৰ দেখিলে ন, গালি পাৰে, বহুত বেয়া বেয়াকৈ কয়, তাৰপিছত কয় যে কি ভাল ভিডিঅ' দি আছে, ভাল ভিডিঅ' দে, সেইকেইজনে মানে কেছটো কি কয়, তেনেকুৱা মানে যিখিনি ভিডিঅ'ত কণ্টেণ্ট নাই ন, সেইখিনি ভিডিঅ' তেওঁলোকে চাই তাৰপিছত কমেণ্ট কৰি থাকিব। কথা বুজি নাপাওঁ, যেতিয়া মানে ভাল ভিডিঅ' দিওঁ, যেতিয়া কষ্ট কৰি যাওঁ, দূৰলৈ যাওঁ, লং ৰাইড কৰোঁ, ভাল ভাল জেগালৈ যাওঁ, আনএক্সপ্ল'ৰ্ড জেগা এক্সপ্ল'ৰ কৰোঁ, ৰিম'ট এৰিয়া এক্সপ্ল'ৰ কৰোঁ, তেতিয়া কিন্তু সেইকেইজন মানুহে কিন্তু কমেণ্ট কৰিব লাহে যে ভাল ভিডিঅ' বনাইছা বুলি, তো সেইকেইজনে সদায় নিগেটিভ মানে নিগেটিভতে দিব লগে কোৱা নাই, কিছুমান মানে দুজনমান মানুহ আছে সেইকেইজনে তেনেকুৱা দেই, কিন্তু মেক্সিমাম মানুহ ভালেই আছে বাৰু, কিন্তু সেইকেইজনক মানে কেতিয়াও সন্তুষ্ট কৰিব নোৱাৰি, মই সেইটো গম, সেইটোৱে মানে প্ৰব্লেম, যি নিগেটিভ মানে নিগেটিভে থাকিব। চাওক, মেচুকা গ'লোঁ, আনি নিগলোঁ, অল আছাম ৰাইড কৰিলোঁ, ভাল ভাল ভিডিঅ' আছে, ভাল ভাল কণ্টেণ্ট, মানে কিছুমান ভিডিঅ' ইউটিউবত নাই, এনেকুৱা এনেকুৱা জেগা এক্সপ্ল'ৰ কৰিছোঁ অসমৰ, কিন্তু সেইটো ভিডিঅ'ত কেতিয়াও আহি টাইপ কৰা নাই, তো মেক্সিমাম মানুহে নাচায়, কিন্তু যেতিয়া এনেকৈ উল্টা পুল্টা কিবা এটা হৈ যায় ন, আহি পেলাই এনেই চাবহিয়ে মানে, সেইটোৱে প্ৰব্লেম। আৰু গাইজ, এতিয়া আছোঁ যোৰহাটৰ মষ্ট ট্ৰেণ্ডিং টপিক, এতিয়া সেইটো হ'ল আমাৰ যোৰহাটৰ, আৰু এতিয়া মানে কিছুমানে কমেণ্ট কৰিব যে ফ্লাইঅভাৰ আজিলৈকে দেখা নাই নেকি, তহঁতি বুটবক, এইফালে মানে ৰাতি নাইট ভিউটো চাই লওক আপোনালোকে, তো ইয়াত মানে অলপ এতিয়া শ্বৰ্ট ল'ব লাগিব, কোনো আজি ভিডিঅ'টো মানে এনেকুৱা শ্বৰ্ট এণ্ড চিম্পল হ'ব, সেইবিলাক কি ধুনীয়া লাগিছে, ৱাও, ৰাতি ভাইবটো মানে একচুৱেলি সঁচাকৈ মজা, এইফালে চাওক মানুহ চাওক, চাৰিফালে এইটো চাইডে এইটো চাইডে গোটেই মানে বেলেগ আৰু গোটেইখন, মানে যোৰহাটৰ মানুহক নোপোৱাই পোৱা দি পাইছে আৰু, তো এইফালে আমাৰ ৰাইজ ইয়াতে ৰৈ আছে, তো মোৰ গাভৰু ইয়াতে আছে, তো গোটেইখিনি প্ৰণৱ ভাই এফালে এক্সপ'জ কৰিছোঁ, প্ৰণৱ ভাইক চাওঁ, প্ৰণৱ ভাই পূৰা চুটত আছে, আপোনালোকে চাব পাৰে, এই মানে দিনত আহিছিলোঁ, যে দিনত মানে একচুৱেলি দিনৰ ভিউটো বেলেগ আৰু ৰাতি এই ভিউটো বেলেগ, মানে বহুতে মানে মোক এনেকৈ কমেণ্ট কৰিছে যে আজিলৈকে বোলে অভাৰব্ৰিজ দেখি পোৱা নাই, চৰি ফ্লাইঅভাৰ দেখি পোৱা নাই নেকি, লাইফত প্ৰথম ফ্লাইঅভাৰ দেখিলে, সেইটো বুলি নহয়, আমাৰ যোৰহাটবাসীৰ কাৰণে ফ্লাইঅভাৰ এখনে প্ৰথম, আগতে নাছিলে মানে, যোৰহাটত এইখন ফাৰ্ষ্ট, গতিকে সেইটো আমাৰ ইমোশ্যন হয়, গতিকে সেইটো আমি দেখামে ন, কি কোৱা ভাই লোক, ফ্লাইঅভাৰ আমি প্ৰথম দেখিছোঁ, দিনৰ ড্ৰোন শ্ব'টো বেলেগ আছিলে আৰু ৰাতিৰ ড্ৰোন শ্ব'টো মজাটো বেলেগ হয়। পাইছোঁ পাইছোঁ, অঁ মই দেখি চিনি পাইছোঁ, বগীবিল সেয়াই গোটেইখন যে পাব আহিছে বে, ফটো মাৰিছে ফটো মাৰিছে, অঁ তো এইফালে গাই চাব, ইয়াতো ট্ৰেফিক আহি গ'ল, অঁ কি হ'ল, বল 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 বল, ইয়াৰ পৰা যাওঁ ইয়াৰ পৰা যাওঁ, তো গাইছ এইডোখৰ আহি পাৰিম, ফটো চটো মাৰি আছিলোঁ ন, তো এইফালে মানে আহি গ'ল ট্ৰেফিক, ভাগো ভাগো, কিবা ক'লে নি, তো আকৌ এজনে ৰখাই থৈ দিলে চাগে, 390খন কি হ'ল, ৰখাই দিলে ৰখাই দিলে, কোৱা
কোয়া কোয়া আমি নহয় ঢেৰ মানুহ তাত ৰৈছিলে আপোনালোকে দেখিছে ট্ৰেফিক এজন আহিলে আমাক তাৰপিছত এইটো আঁতৰিবলৈ ক'লে তো আমি গোটেইখিনি আঁতৰি দিলোঁ তাৰপৰা এজন লগৰ কোনোবা এজনক এই ধৰি লৈ গুচি গ'ল কি মানে এতিয়া ভালকৈ ক'লেই হ'ল ন এইটো মানে বেয়া কৰিছে এইখিনি এইখিনি মানুহ ইয়াত ৰৈ আছে এয়াও ৰৈ আছে তে অকল এজনক ধৰিলে নহ'ব নহয় জাষ্ট ক'লেই হ'ল আমি আঁতৰি দিমতো তো এইফালে ৰৈ আছে গাইজ ক'ত আছা সেয়া চোৱা সেয়া চোৱা এইবিলাক চোৱা এইবিলাক কি কৰিলে একো কোৱা নাই কোনেও চবেই ফটো মাৰি আছে ইয়াত এইবিলাকতো তিনিটা চাৰিটাই লৈ আহি আছে এইবিলাক ভাল নালাগে আৰু এই আকৌ পুলিচৰ লাভ ৰাবে কি যে সদায় আকৌ এতিয়া যাব লাগিব আমি থানালৈ কি হ'ল কি ক'লে তাৰপিছত তোমাৰ কি ক'লে বোলা বোলা কিবা বোলে উৎপাত কৈছোঁ তেতিয়া বেলেগত আহি পিনে যা তাৰ ৰখাই দিছে আকৌ এতিয়া থানালৈ যাবলৈ আকৌ উল্টো উৎপাত কি ক'ম আৰু পুলিচৰ লেঠা মানে নমৰাই হ'ল তাৰপিছত আমি থানালৈ গ'লোঁ তাৰপাছত থানাত গৈ সুধিলোঁগৈ যে বাইকখন কিয় লৈ আনিলে তাৰপিছত তাত পুলিচ অফিচাৰজনে যুক্তিটো দিলে যে বাইকখনৰ নাম্বাৰ প্লেট নাই হয় গাইজ বাইকখনৰ নাম্বাৰ প্লেট নাছিলে কিন্তু নাম্বাৰ প্লেট নথকা এটা ৰিজন আছে যে বাইকখন নতুন হয় আজি মানে কিনা চাৰিদিনমান হৈছিলে গতিকে আপোনালোকে জানেনে যেতিয়া আপোনালোকে নতুন গাড়ী বা বাইক লয় তেতিয়াহ'লে যেতিয়া নতুন হৈ থাকে আপোনাৰ নাম্বাৰ প্লেট আৰু আৰ চি আহোঁতে কমেও একমাহমান লাগে বাইকখন লোৱাৰ কাগজ পাতি বাকী বাইকখন লোৱাৰ বাকী ৰিচিপ্ট চিচিপ কাগজ পাতি সকলো আছিলে গতিকে সেইখিনি আমি তেওঁলোকক দেখাইছোঁ কিন্তু তেওঁলোকে সেইটো একচেপ্ট কৰা নাই তেওঁলোকে কৈছে যে নাম্বাৰ প্লেটটো লাগিবই নাম্বাৰ প্লেটটো যেতিয়া আনি দিব তেতিয়াহে বাইকখন এৰি দিব আৰু লগতে 2000 টকা ফাইন দিব লাগিব তাৰপিছত আমি ডিলাৰলৈ ফোন কৰিলোঁ ডিলাৰে ক'লে যে নাম্বাৰ প্লেট এতিয়া অহা নাই নাম্বাৰ প্লেট আহিবলৈ একমাহ টাইম লাগিব গতিকে আপোনালোকে ভাবক যদি নাম্বাৰ প্লেটটো নাহে কি একমাহ বাইকখন ভৰাই থৈ দিম একেবাৰে ব্ৰেণ্ড নিউ বাইক এখনো নাম্বাৰ প্লেট নোহোৱাকৈ চলাব নোৱাৰি তেতিয়াহ'লে নাম্বাৰ প্লেট নোহোৱাকৈ শ্ব'ৰুমৰ পৰা বাইকখন উলিয়াই দিব দিয়াৰ পাৰ্মিশ্যনটোৱে দিব নালাগে থানাৰ পাছত চাওক তো এইখন আছিলে বাইকখন লৈ গ'ল নতুন আনিছিলে নাম্বাৰ প্লেট চাম্বাৰ লগোৱাই নাই এতিয়া আনি পেলাই ইয়াৰ ৰখাই থৈছে 390 বাইকখন মানে নাম্বাৰ প্লেট নথকাকে বিকিবই নাই বা চলাবই নোৱাৰে নতুন বাইকখন হ'লে ডিলাৰবিলাককো মানে বাইক এখন চেল কৰিবলৈ দিবই নালাগে উইদাউট নাম্বাৰ প্লেট কাষ্টমাৰজনে যাব বাইকখন কিনিবলৈ যাব তাৰপিছততো তেওঁলোকে উইদাউট নাম্বাৰ প্লেটে চেল কৰি পঠিয়ায় তেতিয়াহ'লে হয় ইয়াত ডিলাৰ ভুল আছে নে কাষ্টমাৰ ভুল নে এওঁলোকৰ ভুল সেইটো আপোনালোকে কমেণ্ট কৰি জনাওক নাম্বাৰ প্লেট নাম্বাৰ প্লেট ডিলাৰে যদি পিছত লগায় তেতিয়া সেইটো টাইমত কি বাইকখন চলাব নোৱাৰিব নেকি কোনোবাই যদি ইমাৰ্জেঞ্চি কামত লয় তেতিয়া কি বাইকখন লোৱাৰ পাছত কি ঘৰত থৈ দিব নেকি বা তেনেকৈ এইটো টাইমত চলাব নোৱাৰিব নেকি যদি নাম্বাৰ প্লেট নাথাকে এতিয়া চাওক আমাৰ এতিয়া 8:30 হৈ গ'ল 8:26 তো আমি 6টা বজাতে আহিছিলোঁ আমি সোনকালে ঘৰ যাব লৈছিলোঁ এইটো হ'ল হেৰাছমেণ্ট আৰু এইটো হ'ব নালাগে আৰু বাৰে বাৰে ইয়াত কৈছে যে নাম্বাৰ প্লেটটো আনি দিয়ক নাম্বাৰ প্লেটটো লগাম নাম্বাৰ প্লেটটো লগাই পেলাই নাম্বাৰ প্লেটটো ফটো মাৰি তাত ওপৰত 2000 টকা ফাইন হ'ব তাৰপাছতে বাইক এৰি দিম আৰু মানিছোঁ নাম্বাৰ প্লেট নাই কাৰণে 2000 টকা ফাইন কিন্তু নাম্বাৰ প্লেট এইটো কথা নহয় যে পুৰণা আগৰ পৰা নাম্বাৰ প্লেট অহা যেনেকুৱা এনেকুৱা বাইক তেনেকুৱা বাইকত বোলে নাম্বাৰ প্লেট আমি খুলি লৈছোঁ সেইটো কথাও নহয় বুজিছোঁ আইন শৃংখলা আছে কিন্তু তেওঁলোকে চিটুৱেশ্যনটো বুজিব লাগে যে বাইকখন নতুন হয় আজি 1 সপ্তাহ হৈছে বাইকখন অনা গতিকে সেইটো কাৰণে নাম্বাৰ প্লেটটো নাই আৰু ইয়াৰ ঘৰটো তিতাবৰত হয় এতিয়া যোৰহাটৰ পৰা তিতাবলৈ আপোনাৰ ডিষ্টেঞ্চ কিমান জানে 30 কিলোমিটাৰ হয় এতিয়া ই যাব ক'ত দিয়া বাইকখন নিদিলে এতিয়া ৰাতিখন যাবলৈ গাড়ীও নাই কি কথা তেওঁলোকে সেইটো ব্যৱস্থা কৰি দিয়ক তেতিয়া আৰু ইয়াত কৈছে যে KTM বাইক আমি ভাল নাপাওঁ মানুহ এজন নিজে বেয়া হয় ন ছুপাৰ স্প্লেণ্ডাৰখনো বেয়াকৈ চলাব সেইটো লৈ কথা নাই আছিলে KTM বাইক বা এনেকুৱা কথা তো এনেকৈ হেৰাছমেণ্ট দিয়াটো উচিত হয়নে নহয় একদম অনুচিত মানে উঠনিৰ পৰা ৰখি আছোঁতো আমি অঁ সেইটো এতিয়ালৈকে আপোনাৰ চাই কিমান টাইম হ'ল আমাৰো বেলেগ কাম আছে আৰু কি তুমি কি ক'বা এনেকৈ ধৰি থ'ব নালাগে নালাগে বাইকখন আৰু তোমালোকে কি ক'বা এনেকুৱা কৰিব নালাগে আৰু কৰিব নালাগে হয়নে সেইটোৱে এইটো চাওক 9টা বাজিলে এতিয়া সময় এতিয়া যাব লৈছোঁ বহুত তেওঁ ক'লোঁ গাইছে এতিয়া কি ক'ম আৰু এতিয়া ওলাই দিছোঁ কি ক'ব এতিয়া 9টা বাজি গ'ল চাওক তো গাইছে আমি এতিয়া ওলাই দিলোঁ আমাক কিন্তু বাইকখন নিদিলে গতিকে আপোনালোকক মই কুৱেশ্যন কৰিছোঁ আপোনালোকে কমেণ্ট কৰি জনাওক এনেকুৱা ৰুলবোৰ কিমান গ্ৰহণযোগ্য হয় যদি আপোনালোকে কোনোবাই নতুন গাড়ী বা বাইক কিনে তেতিয়াতো আপোনালোকৰ নম্বৰ প্লেট লগাই নপঠিয়াবই প্ৰথমতে তেতিয়াহ'লে কি আপোনালোকে বাইক বা গাড়ীখন চলাবলৈ হ'লে ফাইন দি চলাব নি 2000 টকা আৰু যদি এইটো বন্ধ কৰাবলৈ হয় ন চৰকাৰে ডিলাৰবিলাকক এটা মাষ্ট বি ৰুল দি দিব লাগে যাতে ডিলাৰবিলাকে নাম্বাৰ প্লেট নোহোৱাকৈ গাড়ী চেল কৰিবই নোৱাৰে সেইটো কথা সেইটো প্ৰেচাৰ ডিলাৰবিলাকক দিব লাগিব তেতিয়াহে ঠিক হ'ব